উৎকোচ লৈ আকৌ জালত পৰিছে চৰকাৰী চাকৰিয়াল। বিটিআৰত পৰ্বতজোৰা দুৰ্নীতি নিবাৰকৰ অভিযান। অভিযানত ধৃত এজন ঘোষখোৰ কনিষ্ঠ অভিযন্তা। ধৃত কনিষ্ঠ অভিযন্তাৰ নাম হৈছে সাব্বিৰ ৰহমান, দেৱীতোলা উন্নয়ন খণ্ড কনিষ্ঠ অভিযন্তা শবিবৰ। কাজিগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে মাৰাথান জেৰা। উৎকোচ লৈ আকৌ জালত পৰিছে চৰকাৰী চাকৰিয়াল। বিটিআৰত পৰ্বতজোৰা দুৰ্নীতি নিবাৰকৰ অভিযান। অভিযানত ধৃত এজন ঘোষখোৰ কনিষ্ঠ অভিযন্তা। ধৃত কনিষ্ঠ অভিযন্তাৰ নাম হৈছে সাব্বিৰ ৰহমান, দেৱীতোলা উন্নয়ন খণ্ড কনিষ্ঠ অভিযন্তা শবিবৰ। কাজিগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে মাৰাথান জেৰা।